Students, hello students. As in maths or exam, jua pisote. Etia hipuril amar social science or exam. Ya social science exam or babe amar matra preparation babe amar tar samatra dudin. Ye dudin or ami kidore pohim. Aro kiki korim kiki nukorim kiki korile amar preparation to bhal hobo. Khe gute kini kotha je video discuss korim. Then ta video start korim. To social science or ami syllabus to disao. Yat ase 13 ta chapter. To 13 ta chapter ami enadhar prepare koribo lagibo. Je 13 ta chapter jikono question ahile ami tar pasate ami mane catch koribo paro. এতিয়া কথাটো হল আমি সোশ্যাল সায়েন্স আমি প্রিপেয়ার করতে এটা কথা মন কৰিব লাগিব আমি প্ৰত্যেকটা ডিটেইলস আমি ভালদৰে পঢ়িম তো তাৰ বাবে আমি কি কৰিব লাগিব সিলেবাসটো কমপ্লিট কৰিবলৈ আমি আজি যেহেতু ভিডিওটো বনাবলৈ দেৰি হৈছে তোমাকে যিকিটা প্রিপেয়ার কৰিলে প্রিপেয়ার কৰিলে এটা যদি আজি মই থলমুলকে কবলে যাও আমি আজি কি কৰিম আমি ইজিটো প্ৰথমতে কি কৰিম আমাৰ যেটো অলপ ভাগৰ লাগি আছে কালি পহা গতিকে আমি আজি ট্রাই কৰিম যে আমি যাতে আমাৰ নিজৰ জুমলাক ইজি চ্যাপ্টার হয় লাইক তোমার পলিটিক্যাল সায়েন্স পার্ট টু ইকোনমিক্স পার্ট টু তো সেইখানে আমি পড়ি লব পারো কারণ তাত বেশি আছে যদিও তার ডিটেলস আছে মানে মানা করা নাই কিন্তু তাত কিন্তু আমি চাব পাৰিম যে তাত মানে আমি পড়ি শেষ করে পাৰিম কোনকালে শেষ করে পাৰিম কিন্তু আমি হিস্ট্রি হোক বা জিওগ্রাফি হোক আমি কি করব নোৱাৰিম সেইখানে পড়িবলৈ অকণমানে বহুত টাইম লয় হ্যাঁ টাইম কনজিউমিং গতিকে তোমালোকে যদি পাৰিছা তোমাকে আজি হয়তো যিসকলে কৰিলেতো কৰিলে অলৰেডি কিন্তু ফাৰ্ষ্ট অফ অল তোমালোকে যদি পাৰা পলিটিকেল আৰু জিঅ'গ্ৰাফি মানে চৰি পলিটিকেল আৰু ইকনমিক্স পাৰ্টটো তোমালোকে কৰি ৰাখা সেইখিনি তোমালোকে মানে গোটেইখিনি কমপ্লিট কৰি ৰাখা নেক্সট আছে অহা কাইলৈ আৰু পঢ়িলৈ তো অহা কাইলৈ আৰু পঢ়িলৈ আমি কি কৰিম আমাৰ তোমালোকৰ যোনটো পাৰ্ট ধৰা হাৰ্ড লাগে হিষ্ট্ৰি হওক বা জিঅ'গ্ৰাফি হওক তোমালোকে কি কৰিব প্ৰথমতে হাৰ্ডটো ল'বা এতিয়া ধৰা তোমালোকৰ হিষ্ট্ৰি তোমাৰ কাৰণ টাফ লাগে তো হিষ্ট্ৰিখিনি তোমালোকে কি কৰিব লাগিব কাইলৈ একেবাৰে ৰাতিপুৱাৰ পৰা একেবাৰে ইভিনিংলৈকে ৰাতিপুৱাৰ পৰা ইভিনিংলৈকে তোমালোকে কি কৰিবা হিষ্ট্ৰি পাৰ্টটো তোমালোকে কমপ্লিট কৰিবলৈ ট্ৰাই কৰিবা আৰু তাৰপিছত আমি ৰাতি কি কৰিম আমি ৰাতিপুৱা আমি কি কৰিম আকৌ আমি ধৰা আমি কি কৰিছোঁ টাফটো কি লৈছিলোঁ হিষ্ট্ৰি লৈছিলোঁ গতিকে ৰাতিৰ ভাগত আমি কি কৰিম আমি জিঅ'গ্ৰাফিটো ষ্টাৰ্ট কৰি দিম তো জিঅ'গ্ৰাফিটো ষ্টাৰ্ট কৰাৰ লগে লগে তোমালোকে কি কৰিব পাৰিবা তোমাৰ ধৰা পিছদিনাখন দুপৰীয়া মানে তোমালোকৰ জিঅ'গ্ৰাফিটো হৈ যাব লাগে জিঅ'গ্ৰাফি গোটেইখিনি চেপ্টাৰ পঢ়ি পেলাই হৈ যাব লাগে আৰু এটা কথা নটিছ মানে পঢ়ি যাওঁতে তোমালোকৰ হয়তো বহুতৰে কি কৰিছে হয়তো ইম্পৰ্টেণ্ট পইণ্টছখিনি মাৰ্ক কৰা হৈয়ে আছে বা যদিও কৰা নাই এতিয়া পঢ়ি যাওঁতে তোমালোকে এবাৰ মাৰ্ক কৰি যাবা এতিয়া কি কৰিবা আমাৰ জিঅ'গ্ৰাফিটো আমাৰ এক্সামৰ আগৰ দিনা দুপৰীয়ালৈকে হৈ গ'ল গতিকে আমি কি কৰিম ৰাতিটো আমি যোনবিলাক ইম্পৰ্টেণ্ট পইণ্টছবিলাক বা ইম্পৰ্টেণ্ট লাইনবিলাক আমি মাৰ্ক কৰিছোঁ সেইখিনি এবাৰ ৰিভাইজ কৰি যাম আৰু যোনটো যোনটো চেপ্টাৰ তোমালোকৰ ধৰা অলপ টাফ লাগিছিল যে মোৰ চেপ্টাৰ অলপ টাফ লাগিছে তো সেই চেপ্টাৰটো তোমালোকে কি কৰিবা আৰু এবাৰ ৰিভাইজ কৰি দিবা মানে আমাৰ দুপৰীয়ালৈকে জিঅ'গ্ৰাফি কৰিবলৈ আমি ট্ৰাই কৰিম তো জিঅ'গ্ৰাফি পিছৰখিনি পিছৰ সময়খিনি আমাৰ যোনবিলাক টান লাগে যোনবিলাক ধৰা ইম্পৰ্টেণ্ট পইণ্টখিনি এবাৰ ৰিভাইজ কৰিব বিচৰা ৰিভাইজ কৰিব পাৰিবা আৰু যিখিনি তোমাৰ টান লাগে সেইখিনি তোমালোকে এবাৰ চাই ল'ব পাৰিবা তো এইখিনি এনেদৰে কৰিলে তোমালোকৰ মই ভাবোঁ যে তোমালোকৰ প্ৰিপেৰেশ্যনটো ভাল হ'ব জাষ্ট ছ'চিয়েল পঢ়োঁতে এটা কথা মাইণ্ডত ৰাখিবা যে যি পঢ়িম ভালদৰে পঢ়িম প্ৰত্যেকটা ডিটেইলছ মই কালেক্ট কৰিম তো সেইটো মটিভ লৈ যদি তোমালোকে পঢ়া তেতিয়া গোটেইখিনি হৈ যাব আৰু ওৱান মাৰ্কছৰ কুৱেশ্যন যিহেতু এইবাৰ 45টা আহিব এম চি কিউ আৰু ওৱান মাৰ্কছৰ লৈ তো গতিকে ইনচাইড কুৱেশ্যন পঢ়া কিন্তু বহুতেই বৰ দৰকাৰ ইনচাইড কুৱেশ্যন নপঢ়িলে কিন্তু প্ৰব্লেমত পৰিবা গতিকে সেইখিনি ইনচাইড কুৱেশ্যনখিনি তোমালোকে পঢ়িবা চেপ্টাৰ পঢ়িলে একচুৱেলি ছ'চিয়েল ছায়েন্সটো হৈয়ে যায় আৰু তথাপিও তোমালোকৰ তাত যদি নোটছ আছে নোটছখিনি তোমালোকে এবাৰ পঢ়ি ল'বা চেপ্টাৰ ৱাইজ তেতিয়া তোমালোকৰ ভাল হ'ব তো এইখিনি আছিলে প্ৰিপেৰেশ্যনৰ কথা তো এইখিনিতে এটা ইম্পৰ্টেণ্ট কথা যে আমাৰ দুদিন আছে প্ৰিপেৰেশ্যনৰ ছ'চিয়েল ছায়েন্সৰ আৰু এবাৰ ছ'চিয়েল ছায়েন্স যিহেতু ভিতৰৰ কুৱেশ্যন আহিব গতিকে আমি কিন্তু খুব ভালদৰে প্ৰিপেয়াৰ কৰিব লাগিব এতিয়া বহুতৰ মেথছ আজি এক্সাম বেয়া হৈছে মেথছ এক্সাম বেয়া হৈছে কাৰণ তেওঁলোকে প্ৰিপেৰেশ্যন হয়তো ভালকৈ নাছিলে বহুতে কৈছে মই ফেইল কৰিম তো এনেবোৰ মানে নহ'বলৈ ছ'চিয়েল ছায়েন্সটো তোমালোকে ভালদৰে পঢ়া কাৰণ ছ'চিয়েল ছায়েন্সৰ ইনচাইড কুৱেশ্যন বহুত আছে আৰু তাত হাৰ্ড কুৱেশ্যনো বেছি আহে ছ'চিয়েল ছায়েন্সত ইনচাইড কুৱেশ্যন বহুত আহে ইনচাইড কুৱেশ্যন আহিলে মানে হাৰ্ড লেভেলটো বাঢ়ি যায় গতিকে তোমালোকে এই দুদিন কিন্তু ভালকৈ পঢ়িব লাগিব এতিয়া এই দুদিন যে বন্ধ আছে বন্ধ দুদিনতে কি পৰিছে আকৌ হোলী পৰিছে এতিয়া তোমালোকে যদি ভাবা যে মই হোলী খেলিম হাঁ অলপ খেলিম বেছি নেখেলোঁ অলপ খেলিম হোলী হাঁ তো কি হ'ব হোলী খেলিব ওলাই গ'লেতো আমাৰ অলপ খেলিম নে বেছি খেলিম তেনেকুৱাটো আমাৰ মানে নাহে হয়নে তেনেকুৱা মানে আমি এতিয়া অলপ খেলিম নে কিন্তু মেজাৰমেণ্ট নাই কোনো ধৰণৰ যে মই অলপ খেলিম আহি যাম তেনেকুৱা নহয় এতিয়া মই ওলাই গ'লোঁ মোৰ ওপৰত কোনোবা পানী ঢালি দিলে ভাল ৰং লগাই দিলে তাকো মূৰে চুৰে ৰং পেলাই দিলে মই গা ধুলোঁ তো কি হ'ল মোক চৰ্দি লাগিলে চৰ্দি লগাৰ পাছত মোৰ জ্বৰ হ'ল তো তেনেধৰণৰ প্ৰব্লেম নহ'বলৈ মই তোমালোকক ৰিকুৱেষ্ট কৰিম এইবাৰ এইবাৰ তোমালোকে হোলীটো স্কিপ কৰি দিয়া এইবছৰ হোলী খেলিব নালাগে বুলিয়ে মই ক'ম তোমালোকক কাৰণ এবছৰ যদি আমি হোলীটো স্কিপো কৰিম নেক্সট ইয়াৰ আমি ভালদৰে খেলিম লাগিলে সেইটো প্ৰব্লেম নাই কিন্তু হোলী খেলিলে কি হ'ব এনেধৰণে মই ক'লোঁ অলৰেডি
তেনেকুৱা ধৰণৰ যদি বেমাৰ হৈ যায় পঢ়াখিনি বহুত ক্ষতি হৈ যাব। আৰু যিহেতু ইম্পৰ্টেণ্ট পৰীক্ষা এটা আছে ছ'চিয়েল ছায়েন্স ইনচাইট, আমি বহুত পঢ়িবলৈ আছে, চাপ্টাৰ আমি বহুত প্ৰিপেৰেশ্যন কৰিব আছে, গতিকে সেই প্ৰিপেৰেশ্যন যদি ভালদৰে কৰিব বিচাৰা, ঘৰত থাকি ভালদৰে পঢ়া এই দুদিন, যাতে তোমালোকৰ এক্সামটো ভাল হয়। তাৰপিছত কিন্তু এক্সামটো বেয়া হ'লে কিন্তু তোমালোকৰ মনত পৰি থাকিব যে মই হোলী খেলি পেলাই টাইমটো বৰবাদ কৰিলোঁ, সেইখিনি সময় যদি মই নপঢ়িলোঁ হয় মোৰ হয়তো আৰু ভালদৰে প্ৰিপেয়াৰ মানে আৰু কেইটামান কুৱেশ্যন কৰি আহিব পাৰিলোঁ হয়, বা মই আৰু ভালদৰে মানে প্ৰিপেৰেশ্যন কৰি ভাল ভালদৰে এক্সামটো দিব পাৰিলোঁ হয়। তেনেধৰণৰ নপস্তাবলৈ তোমালোকে ট্ৰাই কৰা, হ'লেতো স্কিপ কৰিব লাগিব দুবছৰ। আৰু এটা কথা, তোমালোকে যদি এম চি কিউ প্ৰেক্টিচ কৰিব বিচাৰা, আমাৰ তৰফৰ পৰা ই বুক এখন প্ৰস্তুত কৰা হৈছিল য'ত আছে 500+ এম চি কিউ প্ৰত্যেকটা চেপ্টাৰৰ পৰা, যোনখনৰ দাম হৈছে মাত্ৰ 35 ৰুপিজ। তো কিদৰে কালেক্ট কৰিব লাগিব তোমালোকে কমেণ্ট ডেছক্ৰিপশ্যনত চাই ল'বা, তাত গৈ পেলাই তোমালোকে গম পাই যাবা। তো তাইখিনি প্ৰেক্টিচ যদি তোমালোকৰ মানে কৰিব বিচাৰা, সেইখন বাই কৰিব পাৰা আৰু প্ৰেক্টিচ কৰিব পাৰা। তো এইখিনি আছিল ক'বলগীয়া, কেনেবা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা। আজিৰ ভিডিঅ'টো এতিয়া শেষ কৰিলোঁ, কিপ ৱাচিং ইউ কেন।